नमस्कार कृषि खबर आपनक स्वागतम केबाटो कृषि सम्बन्धीय खबर होते स्टुडियोत मय पंकज खनिकर सारिदिना भ्रमणसूची आज उपस्थित भूटानर राजा जिग्मे खेसार नामग्याल विमानबंदर पुने पुने कामाख्या रावना है भूटानर राजा आज खानापारा विशेष अनुषान भाग लो भूटानर राजागढ़ भ्रमणकाल मुख्यमंत्री हिमंत विश्व शर्मार विशेष आलोचन भाग लो जिग्मे खेसार नामग्याले 4 নভেম্বর কাজিরঙা পরিদর্শন করব ভূটানর রাজাক আদরিবলে হাজু হয়েছে কাজিরঙা রাষ্ট্রীয় উদ্যানের বিষয়বীয় তিনদিনিয়া ভ্রমণকাল ভূটানর রাজাগড়ে গুয়াহাটীত ভূটানী সম্প্রদায়ের লোকসকলের সঙ্গে মত বিনিময় করব। চৰাইদেউ লাইচেঙত 50 বিঘা মাটিত সৰিয়হ খেতি আৰম্ভ কৰিছে অঞ্চলটোৰ কেইবাজনো কৃষকে। ৰাষ্ট্ৰীয় কৃষি বিকাশ যোজনাৰ অধীনত লাভ কৰা বীজেৰে সৰিয়হ খেতি কৰিবলৈ আগবাঢ়িছে কৃষকসকলে। বৃহস্পতিবাৰে কৃষকসকলে শস্যৰ বীজ সিঁচা কাৰ্যসূচী শুভাৰম্ভ কৰে। কাৰ্যসূচীত জিলা আয়ুক্তৰ লগতে জিলাখনৰ বহুকেইজন কৃষি বিষয়া উপস্থিত থাকি বীজ সিঁচাত সহায় সহযোগিতা আগবঢ়োৱাৰ লগতে কৃষকসকলক উৎসাহিত কৰে। 2024 বৰ্ষৰ আৰম্ভণিতে এইবাৰ আঞ্চলিক পশুধন আৰু হাঁহ কুকুৰা মেলা 2024 অনুষ্ঠিত কৰিব ৰাজ্যৰ কৃষি বিভাগে। এইবাৰ পশুধন আৰু হাঁহ কুকুৰা মেলাত ৰাজ্যখনৰ মহাবিদ্যালয়সমূহৰ বিশেষকৈ বিজ্ঞান শাখাৰ ছাত্ৰ ছাত্ৰী আৰু উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতিখন ৰাজ্যৰ কৃষকৰ অংশগ্ৰহণ নিশ্চিত কৰাত গুৰুত্ব আৰোপ কৰিব। এই সন্দৰ্ভত বৃহস্পতিবাৰে অসম পশুধন আৰু হাঁহ কুকুৰা উন্নয়ন নিগমৰ কাৰ্যালয়ত এক বৈঠকত মিলিত হয় ৰাজ্যৰ পশুপালন বিভাগৰ বিষয়া আৰু মন্ত্ৰী অতুল বৰা। দিল্লীত বায়ু প্ৰদূষণে লৈছে ভয়ংকৰ ৰূপ। সমগ্ৰ দিল্লী এতিয়া ধূলিৰে ধুঁৱলি কুঁৱলি। অতিমাত্ৰা বায়ু প্ৰদূষণৰ প্ৰতি লক্ষ্য ৰাখি দুদিনৰ বাবে বন্ধ কৰি দিয়া হৈছে দিল্লীৰ প্ৰাথমিক পৰ্যায়ৰ স্কুলসমূহ। গাড়ী মটৰ মেট্ৰ' ফেক্টৰী আৰু পাঞ্জাব হাৰিয়ানা কৃষকসকলে পথাৰ জ্বলোৱাৰ পাছতে এনে পৰিৱেশৰ সৃষ্টি হৈছে বুলি অভিযোগ উঠিছে। চাওক এই সন্দৰ্ভত আমাৰ এক প্ৰতিবেদন। দৰ্শকসকল, আজি আমি উপস্থিত আছোঁহি দিল্লীৰ গ্ৰীণ পাৰ্ক নামৰ এখন ঠাইত আৰু ইয়াৰ পৰিৱেশ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। এই আপোনালোকে দেখিবলৈ পাইছে দিল্লীৰ যি পৰিৱেশ, বায়ু প্ৰদূষণে যি পৰিৱেশৰ সৃষ্টি কৰিছে। সম্প্ৰতি আপোনাৰ ইয়াত যদি আপুনি মনকৈ দেখিব যে আজি 2-3 দিন ধৰি ক্ৰমান্বয়ে বায়ু এক বৰ বেয়া দিশে আগবাঢ়িছে বায়ুৰ যি বায়ু প্ৰদূষণ, আৰু ইয়াৰ লগে লগে বিভিন্ন সমস্যাৰ সৃষ্টি হৈছে। মানুহে মাস্ক পিন্ধিবলগীয়া হৈছে, এতিয়া মাস্ক নিপিন্ধাকৈ বাহিৰলৈ ওলাব নোৱাৰা হৈছে। আৰু এতিয়া বিভিন্ন সংবাদ মাধ্যমত এনেকুৱা বাতৰি ওলাইছে যে দৈনিক 2-3টা যদি চিগাৰেট খালে যিমান উপকাৰ হয় সিমান অপকাৰ হয়, মানে এতিয়া দিল্লী বায়ু সেৱন কৰিলে। দিল্লী পলিউশ্যন কা এক হি হয় কি ইয়াৰ পৰা তো পলিউশ্যন আয় হৰ বাৰ হোতা ৰাতা হৰ মতলব এভৰি ইয়াৰ পলিউশ্যন হোতা হয় ইছকা। আৰু ইছমে গৱৰ্ণমেণ্ট কিতনা সাকসেছ হয় ও আপ সব লোক দেখ ৰহে হয়। গৱৰ্ণমেণ্ট কা ক্যা কাম হয়, সিৰ্ফ এক দূসৰে কা দোষা ৰোপণ কৰা, পলিউশ্যন পে না ধ্যান দেনা আৰু না তো নালে পে ধ্যান দেনা। কৃষি খবৰ আজিলৈ ইমানেই। শেহতীয়া কৃষি সম্বন্ধীয় খবৰ পাই থাকিবলৈ চাই থাকক আমাৰ চেনেল কৃষি জাগৰণ অসম। ধন্যবাদ।